একদম এস বি আইৰ কিবা ৰাউণ্ডেবাউট য'ত আছে লেজিছলেটিভ নতুন লেজিছলেটিভ এছেম্বলিৰ গেটৰ একদম কাষত হৈছে। এই শ্ব'ৰুমত বাজাজৰ সকলো ধৰণৰ মটৰচাইকেল এক্সচেঞ্জৰ সুবিধা উপলব্ধ তাৰিখলৈকেহে মাৰ্চিডিজৰ চাক্কা খুলি গৈছে। মাৰ্চিডিজৰ গ্লাছ পুৰা ফাটি গৈছে, চাক্কা খুলি গৈছে, গ্লাছ ফাটি গৈছে। ফেমিলি আছিলে ভিতৰত, ফেমিলি আছে চাৰ ভিক্টিম ভিতৰতে আছে, মাৰ্চিডিজৰ ভিতৰতে আছে।